নমস্কার বাতৰলৈ স্বাগতম ষ্টুডিঅত মই পাপৰি আৰু স্বগৃহলৈ অনা হল বিদ্যা সিং লেক্টৰ মৃতদেহ পৈঠালাংছৰ সমীপৰ কুমৰিপি গাঁৱৰ ঘৰত ৰখা হৈছে গৃহৰক্ষী জোৱানজনৰ মৃতদেহ যিহেতু ডিফুট মৰণোত্তৰ পৰীক্ষা কৰা হৈছিল তাৰ পিছতে ঘৰত গটাই দিয়া হৈছে পৰিয়ালে ইতিমধ্যে সহায়ৰ বাবে আহ্বান কৰিছে চৰকাৰক মুগ্ৰ সংঘৰ্ষত নিহত হৈছিল বিদ্যা সিং কাইলৈ শেষকৃত্য সম্পন্ন কৰাৰ সম্ভাৱনা আছে আৰু ইতিমধ্যে আমি এই ঘটনাৰ সবিশেষ জনোৱাৰ সমান্তৰালভাৱে এই কথাও জনাইছো যে যিহেতু কালি মৰণোত্তৰ পৰীক্ষাৰ বাবে ডিফুলৈ লৈ যোৱা হৈছিল আৰু এই গৰাকী গৃহৰক্ষী জোৱানৰ মৃত্যুত পৰিয়ালটোত ইতিমধ্যে শোকৰ ছাঁ পৰাৰ সমান্তৰালভাৱে তেওঁলোকে এক অথাই সাগৰত পৰা বুলি তেওঁলোকে উল্লেখ কৰিছে কাৰণ সমগ্ৰ ঘৰখনৰ দায়িত্ব যিহেতু দুটিকৈ কণমানি শিশু আছিল সন্তান আছিল পত্নী আছে পৰিয়ালবৰ্গ আছে গতিকে সকলো যিহেতু উপাৰ্জনৰ ক্ষেত্ৰত এজনেই লোক আছিল বুলি কোৱা হৈছে গতিকে তেনে পৰিপ্ৰেক্ষিতত তেওঁলোকে বিচাৰিছে যাতে চৰকাৰে যিহেতু তেওঁ কৰ্মৰত অৱস্থাত মৃত্যু হৈছে গতিকে চৰকাৰে যাতে সহায়ৰ হাত আগবঢ়ায় কিন্তু এই ক্ষেত্ৰত এতিয়া উল্লেখনীয় হ'ব কাৰণ মুখ্যমন্ত্ৰীগৰাকীয়ে কালিৰ দিনটোত এটা কথা উল্লেখ কৰিছিলে যে সমগ্ৰ ঘটনাৰ দুখ অসম আৰক্ষীৰ ওপৰত ঠেলি দি কৈছিল যে সেই সময়ছোৱাত অসম আৰক্ষী যথেষ্ট উগ্ৰ হৈ পৰিছিল ইমান উগ্ৰ হ'ব নালাগিছিল অসম আৰক্ষী গতিকে তেনে পৰিপ্ৰেক্ষিতত এইগৰাকী গৃহৰক্ষী জোৱানক সহায় কিমান চৰকাৰে আগবঢ়াব সেয়াও কিন্তু এক প্ৰকাৰ লক্ষণীয় হ'ব কিন্তু যিয়ে নহওক সকলোৱে আশা প্ৰকাশ কৰিছে যিহেতু এগৰাকী পশ্চিম কাৰ্বি আংলঙৰ এগৰাকী গৃহৰক্ষী জোৱানৰ পৰিয়ালৰ অৱস্থা পাতিও ইমান ঠিক নহয় গতিকে তেনে ক্ষেত্ৰত যদি এই সহায়ৰ হাত আগবঢ়ায় তেতিয়াহ'লে পৰিয়ালটোৱে কিছু সকাহ পাব যদি কণ কণ শিশু আছে কণ কণ সন্তান আছে গৃহৰক্ষী জোৱানজনৰ অৰ্থাৎ বিদ্যা সিং লেক্ঠে অলপ কষ্ট কৰি দিছে ডেড বডিটো বিচাৰি দিলে আমাক তেখেতে এটা আমি ডেড বডিটো পালোঁ কালি এইটো হেৰি কি কয় ডিফু মেডিকেল কলেজলৈ নিয়া হৈছিলে তেখেতৰ মৰণোত্তৰ পৰীক্ষাৰ কাৰণে এতিয়া মৰণোত্তৰ পৰীক্ষা কৰি বাহিৰে বাহিৰে আমাৰ থানাত আনিছে তেখেতৰ হিন্দু ধৰ্মাৱলম্বী সৎকাৰ কৰিব হয় সাময়িক মৰ্যাদা দিব তেখেতলোকক দিব বুলি আমি প্ৰশাসনৰ ফালৰ পৰা গম পাইছোঁ অহাকালি তেখেতলোকৰ সম্ভৱ আজি মৃতদেহটো ৰাখিব অহাকালি তেখেতলোকে সৎকাৰ গম বুলি গম পাইছোঁ